ঢাকা নিউজৰ সমদৰ্শকক স্বাগতম জনাই ষ্টুডিঅ মজিয়াত মই হৰিদ্ৰা হাজৰিকা এটা বিশেষ খবৰ লৈ আহিছোঁ। কিয়নো শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে আছাউদ্দিন ওৱেইছিক লৈ ইতিমধ্যেই যথেষ্ট চৰ্চা চলিছে। প্ৰত্যেকটো সংবাদ মাধ্যমত একমাত্ৰ চৰ্চাৰ বিষয় হৈ পৰিছে এইগৰাকী আছাউদ্দিন ওৱেইছি। আৰু এই মুহূৰ্তত যি তথ্য আমি লাভ কৰিছোঁ যে আছাউদ্দিন ওৱেইছিলৈ গুলীচালনা কৰা আততায়ীক এইবাৰ পুৰস্কৃত কৰিব হিন্দু সংগঠনে। এই মুহূৰ্তৰ সেই খবৰ আমি জনাইছোঁ। গুলীচালনা কৰা আততায়ীক পুৰস্কৃত কৰাৰো ঘোষণা কৰিছে ৰাষ্ট্ৰীয় হিন্দু দলে। গুলীচালনাত অভিযুক্তক আৰ্থিক আৰু আইনী সাহায্য প্ৰদান কৰিব ৰাষ্ট্ৰীয় হিন্দু দলে। আইনী যুঁজৰ বাবে ৰাষ্ট্ৰীয় হিন্দু দলে অভিজ্ঞ অধিবক্তা প্ৰদান কৰিব অভিযুক্তক। আৰু শীঘ্ৰেই ওৱেইছিলৈ গুলীচালনা কৰা অভিযুক্তক মুকলি কৰাৰো হুংকাৰ দিছে হিন্দু সংগঠনে। ওৱেইছিলৈ গুলীচালনা কৰা সাহসিকতাৰ পৰিচয় দিয়া বুলি মত প্ৰকাশ কৰিছে হিন্দু দল সংগঠনে। পত্ৰযোগে আছাউদ্দিন ওৱেইছিলৈ সকিয়নি প্ৰদান কৰিছে এইবাৰ ৰাষ্ট্ৰীয় হিন্দু দলে। অনাগত সময়ত হিন্দু ধৰ্মক লৈ আপত্তিজনক মন্তব্য নকৰিবলৈও সকিয়নি প্ৰদান কৰিছে হিন্দু দলসমূহে। সমান্তৰালভাৱে তেওঁলোকে হুংকাৰ দিছে আছাউদ্দিন ওৱেইছিক যে শীঘ্ৰেই ভাল পথলৈ আহক, ইয়াতকৈ বেয়া ঘটনা হলে দোষী হ'ব ওৱেইছি। যোৱা বৃহস্পতিবাৰে দিল্লীলৈ উভতাৰ পথতেই আক্ৰমণৰ সন্মুখীন হৈছিলে আছাউদ্দিন ওৱেইছি আৰু চাৰি যায় গুলীৰে আততায়ীয়ে লক্ষ্য কৰি লৈছিলে ওৱেইছিৰ বাহনখন। ঘটনা সন্দৰ্ভত শুভম আৰু শচীন নামৰ দুজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। শচীন আৰু শুভমলৈ সমৰ্থন জনাইছে এইবাৰ ৰাষ্ট্ৰীয় হিন্দু দলৰ অধ্যক্ষ ৰোশন পাণ্ডে। আমি জনাইছো ওৱেইছিলৈ লক্ষ্য কৰি গুলীচালনা কৰা আততায়ীক এইবাৰ পুৰস্কৃত কৰিব হিন্দু সংগঠনে। আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে হিন্দু ধৰ্মক কেন্দ্ৰ কৰি কিছু বিৰূপ মন্তব্য কৰিছিলে আৰু হিন্দু ধৰ্মক লৈ আপত্তিজনক যি মন্তব্য কৰিছিলে তাৰ পাছতে এইবাৰ জাঙুৰ খাই উঠিছে হিন্দু দল সংগঠন। এইবাৰ তেওঁলোকে এনেধৰণৰ ঘোষণা কৰিছে যে গুলীচালনাত যি আততায়ীক পুৰস্কৃত কৰাৰো ঘোষণা কৰিছে এইবাৰ ৰাষ্ট্ৰীয় হিন্দু দল সংগঠনে। গুলীচালনাত অভিযুক্তক আৰ্থিক আৰু আইনী সাহায্যও প্ৰদান কৰিব ৰাষ্ট্ৰীয় হিন্দু দলে। আইনী যুঁজৰ বাবে ৰাষ্ট্ৰীয় হিন্দু দলে অভিজ্ঞ অধিবক্তা প্ৰদান কৰিব অভিযুক্তক। আৰু শীঘ্ৰেই ওৱেইছিলৈ গুলীচালনা কৰা অভিযুক্তক মুকলি কৰাৰ হুংকাৰ দিছে হিন্দু সংগঠনটোৱে। ওৱেইছিলৈ গুলীচালনা কৰা সাহসিকতাৰ পৰিচয় দিয়া বুলিও মত প্ৰকাশ কৰিছে দলটোৱে। আৰু পত্ৰযোগে আছাউদ্দিন ওৱেইছিলৈ পুনৰবাৰ সকিয়নি এইবাৰ ৰাষ্ট্ৰীয় হিন্দু দলৰ। তেওঁলোকে কেতবোৰ মন্তব্য কৰিছে, সেই মন্তব্যসমূহ আমাৰ হাতত আছে। অনাগত সময়ত হিন্দু ধৰ্মক লৈ আপত্তিজনক মন্তব্য নকৰিবলৈ সকিয়নি প্ৰদান কৰিছে আছাউদ্দিন ওৱেইছিক। শীঘ্ৰেই ভাল পথলৈ আহিবলৈ আহ্বান জনোৱা হৈছে আছাউদ্দিন ওৱেইছিক, নহ'লে ইয়াতকৈ বেয়া ঘটনা হ'লে দোষী একমাত্ৰ ওৱেইছিকে কৰা হ'ব বুলিও হিন্দু দল সংগঠনে মন্তব্য কৰিছে। যোৱা বৃহস্পতিবাৰে দিল্লীলৈ উভতাৰ পথতেই কিন্তু আক্ৰমণৰো সন্মুখীন হৈছিলে এগৰাকী ওৱেইছি আৰু চাৰি যায় গুলীৰে আততায়ীয়ে লক্ষ্য কৰি লৈছিলে ওৱেইছিৰ বাহনখন। ঘটনা সন্দৰ্ভত শুভম আৰু শচীন নামৰ দুজনকৈ যুৱকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। শচীন আৰু শুভমলৈ সমৰ্থন জনাইছে এতিয়া ৰাষ্ট্ৰীয় হিন্দু দলৰ অধ্যক্ষ ৰোশন পাণ্ডে। আৰু বৰ্তমানৰ চৰ্চাৰ বিষয় একমাত্ৰ হৈ পৰিছে আছাউদ্দিন ওৱেইছি আৰু আছাউদ্দিন ওৱেইছিৰ যি আপত্তিজনক মন্তব্য আছিলে হিন্দু ধৰ্মৰ প্ৰতি তেওঁ কৰা কিছু বিৰূপ মন্তব্য। সেই মন্তব্যৰ পাছতে এতিয়া হিন্দু সমাজ এনেদৰে জাঙুৰ খাই উঠিছে। তাৰ পাছতে তেওঁলোকে এনেদৰে পুৰস্কাৰ ঘোষণা কৰিছে আছাউদ্দিন ওৱেইছিলৈ, যিয়ে লক্ষ্য কৰি গুলীচালনা কৰিব সেই আততায়ীক পুৰস্কৃত কৰিব হিন্দু সংগঠনে। গুলীচালনা কৰা আততায়ীক পুৰস্কৃত কৰাৰো ঘোষণা কৰিছে ৰাষ্ট্ৰীয় হিন্দু দলে। সমান্তৰালভাৱে তেওঁলোকে উল্লেখ কৰিছে যে গুলীচালনাত অভিযুক্তক আৰ্থিকভাৱে আৰু আইনীভাৱে সকলো সাহায্য প্ৰদান কৰিব ৰাষ্ট্ৰীয় হিন্দু দলে। আইনী যুঁজৰ বাবে ৰাষ্ট্ৰীয় হিন্দু দলে অভিজ্ঞ অধিবক্তা প্ৰদান কৰিব অভিযুক্তক। আৰু শীঘ্ৰেই ওৱেইছিলৈ গুলীচালনা কৰা অভিযুক্তক মুকলি কৰাৰ হুংকাৰ দিছে হিন্দু সংগঠনে। সমান্তৰালভাৱে আছাউদ্দিন ওৱেইছিলৈ সকিয়নি প্ৰদান কৰিছে ৰাষ্ট্ৰীয় হিন্দু দলে যে অনাগত সময়ত হিন্দু ধৰ্মক লৈ আপত্তিজনক মন্তব্য নকৰিব আৰু মন্তব্য নকৰিবলৈ এনেদৰে সকিয়নি প্ৰদান কৰা হৈছে। আৰু শীঘ্ৰেই ভাল পথলৈ ঘূৰিবলৈ আছাউদ্দিন ওৱেইছিক আহ্বান জনোৱা হৈছে, নহ'লে ইয়াতকৈ যদি কিছু বেয়া ঘটনা সংঘটিত হয় সেই ঘটনাৰ দোষী একমাত্ৰ আছাউদ্দিন ওৱেইছি হ'ব বুলিও
মত ব্যক্ত কৰিছে হিন্দু দলে। रेडिकलाइजेशन की जब बात होती है, हमने यहां पर एक कांग्रेस के बड़े नेता से सुना कि दो भारत हैं, दौलत के एतबार से। नहीं सर, भारत की दौलत मोहब्बत है, भारत की दौलत पैसों की दौलत नहीं है, भारत की दौलत मोहब्बत है। हां, दो भारत हैं, एक मोहब्बत पर जो पिछले कई वर्षों से आबाद है और एक नफरत पर भारत बन रहा है। तो क्या आप दौलत की भारत की मिसाल देंगे या मोहब्बत की भारत की मिसाल देंगे? अगर मोहब्बत की भारत की मिसाल देंगे तो उसमें आपको मेरी जबान को रोकने के लिए गोली चलाने की जरूरत नहीं है। इसे उसको देखिए, मैं मौत से नहीं डरने वाला हूं, हम सबको जाना है इस दुनिया से, बल्कि मैंने कह दिया कि मैं इस वतन में पैदा हुआ, मेरी मां की कोख से तो जमीन पर लिटाया गया। जब मेरी आंख बने एक बन हो जाएगी तो इंशाल्लाह औरंगाबाद की जमीन में दफनाया जाएगा। मगर मैं आपसे अपील करना चाह रहा हूं सरकार से सर, कि जो कुछ बातें की गई हैं उसको देखिए। मैं जेड कैटेगरी सिक्योरिटी नहीं चाहिए मुझे, मैं हरगिज नहीं चाहिए मुझे, मैं 94 से पॉलिटिक्स में हूं, मैं आजाद जिंदगी गुजारना चाहता हूं, मैं घुटन के साथ जिंदा नहीं रह सकता इस दुनिया में। मुझे जिंदा रहना है तो अपनी आवाज उठाना है, मुझे जिंदा रहना है तो सरकार किसी के उनके खिलाफ बोलना है, और अगर गोली लगती है तो मुझे कबूल है, मगर मैं घुटन की जिंदगी नहीं गुजार सकता सर। मेरा मानना यह है कि संविधान में अगर देश के गरीबों को, मजलूमों को, अल्पसंख्यक समाज को सिक्योरिटी मिलेगा तो मुझे मिलेगी। आपकी चिंता हमें है ना सर, आप मैं आप सिक्योरिटी दे रहे हैं आपको? नहीं सर, देश के गरीब बचेंगे तो मैं बचूंगा। ओवैसी की जान इखलाक पीलू से बढ़कर नहीं है सर, ओवैसी की जान उस वक्त बचेगी जब गरीब की जान बचेगी। इसीलिए मैं आपके जरिए सरकार से अपील करना चाहूंगा कि सर इस नफरत को खत्म करिए, इस नफरत को खत्म करिए और इस पर आप गौर करिए। मैं नहीं लूंगा सिक्योरिटी, मैं जेड कैटेगरी नहीं चाहता हूं सिक्योरिटी, मुझे एक आप पड़ जाएंगे। और सर ये रेडिकलाइज हो चुके हैं तो भारत की इससे राइट विंग कम्युनिज्म और टेररिज्म बढ़ेगा। मैं आपसे अपील कर रहा हूं कि जो गलती एनडीए 1 में की थी आप वही करने जा रहे हैं, आपको नुकसान होगा, आपकी सरकार को नुकसान होगा, देश को तो देश की सालिमियत को खतरा तो पैदा हो रहा है सर। मैं आपके जरिए से सरकार को यह भी बताना चाहूंगा कि जिन लोगों ने यह रेडिकलाइजेशन किया है आप इस पर गौर करिए, इन पर यूएपीए क्यों नहीं लगाते आप? अगर कोई स्पीच देता है, अगर कोई फेसबुक पर किसी क्रिकेट मैच पर किसी टीम की ताइद करता है तो यूएपीए लगता है। एक सिटिंग सर, सर सुनिए सर, मैंने करीब से 6 फीट से गोलियां देखी, मुझे बोलने दीजिए सर, हो सकता है कि कल दिन ना देखूं मैं, अगर मैं यहां पर नहीं बोलूंगा तो कहां बोलूंगा सर? आप मुझे प्लीज बोलने दीजिए सर। मैं आपसे गुजारिश ये करना चाहूंगा कि आप हरिद्वार में, रायपुर में और इलाहाबाद प्रयागराज में मेरे बारे में क्या कहा गया, आपके नाईबी की रिपोर्ट है ना,